অসমৰ শিক্ষাৰ উন্নয়নৰ কাৰণে আমি আপ্ৰাণ চেষ্টা কৰিছোঁ। সকলো ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহিব লাগে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলো বিদ্যালয়লৈ আহিব লাগে, পাঠদান কৰিব লাগে। আৰু এই গোটেই প্ৰক্ৰিয়াটোক এটা মনিটৰিং কৰাৰ কাৰণে আমি শিক্ষা সেতু এপ দিছোঁ। খুব সহজ আৰু তাত সকলো ছাত্ৰ ছাত্ৰীৰ উপস্থিতি আৰু শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতি আমি তদাৰক কৰিছোঁ। মই বৰপেটা আহি পাইছোঁ, গতিকে বৰপেটা জিলাত আজি কিমান শিক্ষক শিক্ষয়িত্ৰী বিদ্যালয়ত উপস্থিত আছে মই মোৰ মোবাইল ফোনতে চাইছোঁ, চাই দেখিছোঁ 1100 শিক্ষক তেওঁলোক বিদ্যালয়ত অনুপস্থিত। গতিকে অনুপস্থিত কাৰণ উপস্থিত হ'লে মোবাইল ফোনত তেওঁ টিপা এটা মাৰি দিলেই উপস্থিতিটো আহি যাব, তো টিপাটো তেওঁলোকে নাই মৰা মোবাইল ফোনত, গতিকে অনুপস্থিত। গতিকে কি কাৰণে অনুপস্থিত মই অনুসন্ধান কৰিব দিছোঁ। কাৰোবাৰ কিবা জেনুইন কাৰণো থাকিব পাৰে, অসুবিধাও থাকিব পাৰে, কিন্তু কোনোবাই এনেও নোহোৱাকৈ থাকিব পাৰে, যিটো নেগলিজেঞ্চ অফ ডিউটি। গতিকে সকলো শিক্ষক শিক্ষয়িত্ৰী বিদ্যালয়লৈ সময়মতে আহক, ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰক। আমাৰ সপোন 2047ত ভাৰতবৰ্ষ এখন পূৰ্ণ শিক্ষিত আৰু উন্নত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলক। এই ৰাষ্ট্ৰ নিৰ্মাণত মই শিক্ষক শিক্ষয়িত্ৰীসকলক অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। মই আহ্বান জনাই আছোঁ এতিয়ালৈকে যে তেওঁলোক বিদ্যালয়লৈ আহক, উপস্থিতি দিয়ক। আৰু গোটেই অসমত আমাৰ 10% শিক্ষক শিক্ষয়িত্ৰী অনুপস্থিতি দেখাই আছে। গোটেই অসমত এই মুহূৰ্তত 20,000 শিক্ষকৰ উপস্থিতি অনুপস্থিত দেখাই আছে আৰু প্ৰায় 1,90,000 শিক্ষক, আকৌ কৈছোঁ 1,90,000 শিক্ষক শিক্ষয়িত্ৰী তেওঁলোক বিদ্যালয়ত উপস্থিত, তেওঁলোকে এটেণ্ডেঞ্চ দিছে, তেওঁলোকে বিদ্যালয়ত আছে। তাৰ বিপৰীতে 15-20,000 শিক্ষকক অনুপস্থিত দেখাই আছে মোৰ শিক্ষা হেতু।